আপোনালোকে ইতিমধ্যে গম পাইছে যে অসমৰ মহাবিদ্যালয়সমূহত সহকাৰী অধ্যাপক পদৰ নিযুক্তিৰ বাবে সাক্ষাৎকাৰসমূহ অনুষ্ঠিত কৰি থকা হৈছে। কিন্তু এটা কথাই আমাক অতি হতাশ কৰি তুলিছে যে অসমৰ উজনি নামনি তিনি চাৰিখন মহাবিদ্যালয়ত একেলগে একেটা দিনতে সাক্ষাৎকাৰ অনুষ্ঠিত কৰাৰ দিন ধাৰ্য কৰা হৈছে, য'ত উপস্থিত থকাটো আমাৰ বাবে অসম্ভৱ হৈ পৰিছে। আমি অতি অসুবিধাৰ সন্মুখীন হৈছোঁ। গতিকে শিক্ষামন্ত্ৰী মহোদয়ে এই ক্ষেত্ৰত বিচাৰ বিবেচনা কৰি সাক্ষাৎকাৰসমূহ যাতে ন্যূনতম এদিনৰ ব্যৱধান ৰাখি অনুষ্ঠিত কৰাৰ ব্যৱস্থা কৰে তাৰ বাবে অনুৰোধ জনালোঁ।